অসম চুক্তিৰ ৰূপকাৰ আছিল প্ৰয়াত মজুমদাৰ। 1932 চনত হাইলাকান্দি চহৰত জন্মগ্ৰহণ কৰা আব্দুল মুহিব মজুমদাৰৰ পিতৃ প্ৰয়াত আব্দুল মতলিব মজুমদাৰো আছিল গোপীনাথ বৰদলৈ মন্ত্ৰীসভাৰ এগৰাকী সদস্য। হাইলাকান্দিৰ পৰা চাৰিবাৰকৈ বিধানসভালৈ নিৰ্বাচিত হৈছিল মজুমদাৰ। প্ৰাক্তন ৰাষ্ট্ৰপতি ফকৰুদ্দিন আলী আহমেদৰ সহযোগী আছিল। ৰাজনীতিত প্ৰৱেশ কৰাৰ পূৰ্বে তেওঁ গুৱাহাটীৰ প্ৰাগজ্যোতিষ মহাবিদ্যালয়ত অৰ্থনীতিৰ অধ্যাপক হিচাপে যোগদান কৰিছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইন মহাবিদ্যালয়তো অধ্যাপনা কৰিছিল প্ৰয়াত আইনবিদগৰাকীয়ে। অসম আৰু অৰুণাচল প্ৰদেশৰ মহাধিবক্তা হিচাপেও দায়িত্ব পালন কৰিছিল। ৰাজ্যৰ মহাধিবক্তা পদত কাৰ্যনিৰ্বাহ কৰাৰ সময়তেই IMDT আইনৰ খচৰা প্ৰস্তুত কৰিছিল মজুমদাৰে। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ মন্ত্ৰীসভাৰ তেওঁ আইনমন্ত্ৰীৰ পদত কাৰ্যনিৰ্বাহ কৰিছিল। পৰৱৰ্তী সময়ত কংগ্ৰেছ ত্যাগ কৰি UPPL গঠন কৰে মজুমদাৰে। 1996 চনত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰত জলসিঞ্চন দপ্তৰৰ মন্ত্ৰী আছিল আব্দুল মুহিব মজুমদাৰ। পিছলৈ UPPL ভংগ কৰি সমাজবাদী পাৰ্টীত যোগ দিয়ে তেওঁ। প্ৰয়াত তৰুণ গগৈ কাৰ্যকালত পুনৰ উভতি আহে কংগ্ৰেছলৈ। বৰ্ষীয়ান ৰাজনীতিকগৰাকীৰ দেহাৱসানত শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। অসম প্ৰদেশ কংগ্ৰেছে প্ৰাক্তন মন্ত্ৰী মজুমদাৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে। ৰাজীৱ ভৱনত সমূহীয়া শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে আব্দুল মুহিব মজুমদাৰলৈ। ইতিহাসত আৰু অসমৰ যি ন্যায় ব্যৱস্থা, এই ন্যায় ব্যৱস্থাৰ এজন সেৱক প্ৰাক্তন মন্ত্ৰী আব্দুল মুহিব মজুমদাৰ ডাঙৰীয়াৰ আজি বাৰ্ধক্যজনিত অসুখত পৰলোকপ্ৰাপ্তি হৈছে। আৰু তেখেতে অসমৰ মন্ত্ৰীসভাত দুবাৰকৈ আছিল। অসমৰ কংগ্ৰেছ মন্ত্ৰীসভাতো তেখেতে মন্ত্ৰী হৈছিল আৰু অসম গণ পৰিষদৰ মন্ত্ৰীসভাতো মন্ত্ৰী হৈছিল। মজুমদাৰৰ দেহাৱসানত তেওঁৰ গৃহ সমষ্টি হাইলাকান্দিত শোকৰ ছাঁ পৰিছে। আব্দুল মুহিব মজুমদাৰৰ মৃত্যুৰ লগে লগে অসমৰ আইন আৰু ৰাজনীতি জগতৰ এক অধ্যায়ৰ সামৰণি পৰিল। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।